My dear students, আজি এইটো ক্লাছত তোমালোকক ইংৰাজী 26 লেটাৰৰ যেটো কেপিটেল আৰু স্মল লেটাৰ ইয়াত দিয়া হৈছে তোমালোকক যেটো কৰেক্ট প্ৰনান্সিয়েশ্যন আছে সেইটো তোমালোকক কৈ দি আছোঁ তোমালোকে মোৰ লগে লগে কৈ থাকিবা অ'কে লেট গেট ষ্টাৰ্ট A B C D E F G H I J K L M N O P Q R S T U V W X Y Z তোমালোকে এনেকৈ ভিডিঅ'বিলাক চাই চাই তোমালোকৰ প্ৰনান্সিয়েশ্যনটো ঠিক কৰি ল'বা অ'কে থেংক ইউ